নমস্কাৰ বন্ধুসকল, আজি আকৌ আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ পুনৰ সেকেন্ড হ্যান্ড মোবাইলৰ ভিডিঅ'। আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি আছে সেকেন্ড হ্যান্ড মোবাইলৰ ভিডিঅ' লাগে। বন্ধুসকল, এই টেবুলখনত যিখিনি দেখাব পৰা কণ্ডিশ্যন আছিল আপোনালোক গোটাখিনি দেখাইছোঁ, তাৰ পিছতো আপোনালোকক দেখাম বঢ়িয়া বঢ়িয়া কণ্ডিশ্যনৰ মোবাইল। সেইকাৰণে বন্ধুসকল ভিডিঅ' শেষলৈকে চাই থাকিব। আজি বঢ়িয়া বঢ়িয়া কণ্ডিশ্যনৰ মোবাইল আছে আপোনালোকৰ মাজলৈ। আৰু যদি লাগে ডেছক্ৰিপশ্যনত আমাৰ নম্বৰ আছে, কণ্টেক্ট কৰক, কল কৰক, জলদি লৈ লওক আমাৰ পৰা মোবাইল। সেকেন্ড হ্যান্ড মোবাইল পুৰা ওয়াৰেন্টিত পাব, লগত চাৰ্জাৰ পাব, চাৰ্জাৰৰ গ্যাৰাণ্টি থাকিব। জোৰ পৰা নহওক, অসমৰ যিকোনো কোণৰ পৰা আপোনালোকে ফোন কৰিব পাৰে। য'তে কি নহওক আমি পঠাই দিম, একদম হোম ডেলিভাৰী হৈ যাব। আমাক যোগাযোগ কৰি লওক, কেনেকুৱা কি প্ৰচেছ হ'ব আপোনালোকক আমি গোটাইখিনি বস্তু জনাই দিম। চাই থাকিব বন্ধুসকল ভিডিঅ'টো শেষলৈকে, তাতে আপোনাৰ এটা পছন্দৰ মোবাইল হ'ব পাৰে। সেইকাৰণে বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাব। এটা বন্ধুসকল আপোনালোক মই ফাৰ্স্ট এইটো এটা দেখাই দিছো। এইটো আপোনাৰ Honor 20i, আপোনাৰ 4GB 128GB। আগতে মোবাইলৰ কণ্ডিশ্যনটো চাই লওক। আপোনাৰ তিনটা কেমেৰা আছে, ফ্ল্যাশ আছে, ফিংগাৰপ্ৰিন্ট সেন্সৰ আছে, নচ ডিসপ্লে। মোবাইলৰ একদম নিউ কণ্ডিশ্যন চাওক, ইফালেও দাগ নাই, বঢ়িয়া কণ্ডিশ্যন। ইয়াৰ লগত আপোনালোকে চাৰ্জাৰ পাব, চাৰ্জাৰৰ গ্যাৰাণ্টি থাকিব, লগত মোবাইলৰ ওয়াৰেন্টি থাকিব। আপোনাক যদি লাগে ডেছক্ৰিপশ্যনত গৈ আমাৰ তাতে কন্ট্যাক্ট নম্বৰ আছে, কন্ট্যাক্ট কৰক। কি দাম কেনেকুৱা কি কেনেকৈ দিব পাৰিম আপোনালোকক জনাব পাৰিম। নহবা যদি ওচৰে পাজৰে কোনোবা ভিডিঅ' চাই আছে, আমাৰ একদম দোকানলৈকে আহি কিনে কেনেকুৱা কি প্ৰাইচ আছে জানি ল'ব। একদম হোলসেল প্ৰাইচ লগাই দি আছোঁ, একদম হোলসেল প্ৰাইচ আপোনালোকে লৈ ল'ব পাৰিব। তাৰপিছত আপোনালোকক দেখাই আছোঁ, এইটো আপোনাৰ Honor 9 Lite। এইটো চাওক, এইটোৰ পুৰা কি কণ্ডিশ্যন আছে, চিলচিলা কণ্ডিশ্যনত। এইটো আপোনাৰ 3GB 32, ইয়াৰ দাম কম হ'ব। ইয়াৰ আপোনাৰ বেক চাইড দুটা কেমেৰা আছে, আপোনাৰ ফ্ৰণ্ট চাইডটো দুটা কেমেৰা আছে, ফ্ল্যাশ ফিংগাৰপ্ৰিন্ট সেন্সৰ। ইয়াৰ লগতো আপোনালোকে চাৰ্জাৰ পাব, চাৰ্জাৰৰ গ্যাৰাণ্টি আছে, মোবাইলৰ ওয়াৰেন্টি পাব। এটা আপোনাৰ Honor 5Z 6GB 64GB। আপোনাৰ লুক চাক কি একদম চিলচিলা হৈছে। আপোনাৰ একদম বেক সাইড দুটা কেমেৰা আছে, ফ্ল্যাশ আছে, আপোনাৰ ফিংগাৰপ্ৰিন্ট সেন্সৰ। এইটো চাক গ্লাস হয়, কি সুন্দৰ হৈছে, আহা ক'ব নালাগে। তবে এইফালে চাওক আপোনাৰ নচ ডিসপ্লে, একদম ফ্ৰন্ট সাইডৰ পৰা আইফোন 11 যেন পায়। বেক সাইডৰ পৰা যদি ইয়াত এডিট কৰে তো হেনুকা যেন লাগিব, বাদ দিয়ক। ইয়াৰ এইটো লগতো আপোনালোকে মোবাইলৰ ওয়াৰেন্টি পাব, লগত চাৰ্জাৰ পাব, চাৰ্জাৰৰ গ্যাৰাণ্টি পাব। যদি বেয়া হৈ যায় বা যিয়ে নহওক চাৰ্জাৰ পাৰ একদম ৰিপ্লেচমেণ্ট পাই যাব। আৰু মোবাইলৰ ওৱান টাইম সাৰ্ভিসৰ লগতে ওয়াৰেন্টিও পাব। মোবাইলৰ চাক ডাক চাক নাই আপোনাৰ, তাৰে ভিতৰতে যিকোনো আপোনালোকে চাব পাৰে সব। এইটো এটা চাক Realme, ইয়াৰ আপোনাৰ লেমিনেশ্যন কৰোৱা আছে। ইয়াৰ লগতো আপোনালোকে চাৰ্জাৰ পাব, চাৰ্জাৰৰ গ্যাৰাণ্টি পাব আৰু মোবাইলৰ ওয়াৰেন্টি পাব। যদি একদম কম ৰেঞ্জৰ ভিতৰত লাগে এয়া আপোনালোকে MI 7 চাওক, এটা 32GB আছে, এটা আপোনাৰ 16GB আছে। ইয়াৰ আপোনাৰ বেটাৰী এমএইচটো বহুত ভাল কোৱালিটিৰ, আপোনাৰ 2 দিনলৈকে যায়। যদি কম দামৰ ভিতৰত লাগে এইটো পাব। এই মোবাইলটোৰো আপোনাৰ ওয়াৰেন্টি পাব, লগতে ওৱান টাইম সাৰ্ভিসিং আছে, আৰু লগত চাৰ্জাৰ পাব, চাৰ্জাৰডালৰো গ্যাৰাণ্টি আছে। যদি লাগে আপোনালোকক আহক জলদি দোকানত, নহবা ডেছক্ৰিপশ্যনত যাওক, তাতে আমাৰ কন্ট্যাক্ট নম্বৰ আছে, কন্ট্যাক্ট কৰক। কৰি কিনে আপোনালোকে কেনেকুৱা কি ইনফৰমেশ্যন লাগে আপোনালোকে জানি ল'ব পাৰিব। যদি তাতকৈ আৰু কম ৰেঞ্জৰ ভিতৰত লাগে, যেনে আপোনাৰ এইটো J5 প্ৰাইম আছে, এইবোৰ আপোনালোক আৰু কমত হ'ব। এইটো চাওক J7 প্ৰাইম, এইবোৰ একদম কম ৰেঞ্জৰ ভিতৰত। তাৰপিছত আপোনালোকক আৰু কম ৰেঞ্জৰ ভিতৰত যদি লাগে 5A পাই যাব। অলপ হাই ৰেঞ্জৰ ভিতৰতো যদি লাগে, যেনে আপোনাৰ এইটো Honor Play আছে, 4GB 64, নচ ডিছপ্লে, Honor Play 4GB 64। আপোনালোক আহক, আহি কিনে আপোনালোকে চাই লওক কেনেকুৱা কণ্ডিশ্যন আছে, কি আছে আপোনালোকৰ মোবাইলবোৰ পাই যাব। যদি লাগে আপোনালোকক তেনেহ'লে ডেছক্ৰিপশ্যনত আমাৰ নম্বৰ আছে, বাৰ কৈছোঁ। তাৰপৰা আপোনালোকে ইনফৰমেশ্যন ল'ব পাৰে, আমাক হোৱাটছআপ কৰিব পাৰে, হোৱাটছআপতো আপোনালোকে কথা পাতি ল'ব পাৰে। আৰু নহ'বা আপোনালোকে কল কৰিলেও হয়তো এবাৰ বা দুবাৰ কৰিলে নাপালেও আমি নেক্সট টাইম কল বেক বা আপোনালোকৰ কলটো উঠাবলৈ চেষ্টা কৰিম। আৰু বন্ধুসকল যদি ভিডিঅ'টো ইউজফুল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো কোনোবা আপোনালোকৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰিব। তেখেতৰো কিবা অলপ হেল্প হ'লে ভাল, আমি সেইটোৱে বিচাৰোঁ। আপোনালোকৰ সহায়ৰ কাৰণে আমি সদায় সাজু আছোঁ। সেই বন্ধুসকল ভিডিঅ'টো ইয়াতে সামৰিছোঁ, ধন্যবাদ।